হেল্ল' ফ্ৰেণ্ড মোৰ ইউটুব চেনেল কু আপোনাক স্বাগত কৰ ফ্ৰেণ্ড আজি এই ভিডিঅ'ৰে আমি জানিবা ওড়িশ গ্ৰামীণ ডাকচেৱক বা জি ডি এছ ৰমেণ্ট দুই হাজাৰ একৈশ বিষয়ে জি ডি এছ দজাৰ একৈশ মচাৰেমেণ্ট নিমন্তে আপোনালোকৰ কণ কণ ইজিবিলিটি ক্ৰাইটেৰিয়া ৰব আপোনৰ বয়স কেতিয়া ৰবিব আপোনাৰ যদি জি ডি এছ ৰে চিলেকচন হেওচোন ত'লে আপোন মানৰ দৰমহা কেতিয়া ৰবিব ফ ফ্ৰেণ্ডছ এতিচ আমি জানিবা যে জি ডি এছ ৰমেণ্ট দুই হাজাৰ একৈছ মচহাৰ এথৰ মাৰ্ক অনুযায়ী চয়ন হ'ব না এই নিমন্তে কোনো এণ্ট্ৰান্সৰ ব্যৱস্থা ৰবিব জানিবা তাচত জি ডি এছ ৰমেণ্ট দুই হাজাৰ একৈশ নিমতে কে নোটিফিকেচন আচিব তাচিত আপোনাৰ কেৱল আপ্লাই কৰি পাৰিব তাহেৰে ଜାଣିବା ତା ସହିତ ଫ୍ରେଣ୍ଡସ୍ ଆପଣମାନଙ୍କ ମନରେ ସବୁବେଳେ ଗୋଟିଏ ଡାଉଟ୍ ରହିଛି ଆପଣ କେତୋଟି ସ୍ଥାନରେ ଆପ୍ଲାଏ କରିପାରିବେ କାରଣ ଅଧିକାଂଶ ପିଲା ଜାଣିପାରୁନାହାନ୍ତି ସେମାନେ ପାଞ୍ଚଟି ସ୍ଥାନରେ ହିଁ ଆପ୍ଲାଏ କରିପାରୁଛନ୍ତି କିନ୍ତୁ ଏହି ଭିଡ଼ିଓରେ ଆପଣମାନଙ୍କୁ ଦେଖାଇବୁ ଯେ କେତୋଟି ସ୍ଥାନରେ ଆପ୍ଲାଏ କରିପାରିବେ ତେଣୁ ଚାଲନ୍ତୁ ଆଜିର କାର୍ଯ୍ୟକ୍ରମଟିକୁ ଆରମ୍ଭ କରିଦେବା ফ্ৰেণ্ডছ আপোনাৰ নিশ্চিতভাৱে জানিছে যে জি ডি এছৰে আপোনাক তিনি প্ৰকাৰৰ ডিফৰেণ্ট পোষ্ট আপোনাক আপ্লাই কৰিবক পি থাকে যেপৰ কি আপোনাক ব্ৰাঞ্চ পোষ্টমাষ্টৰ বা বি পি এম দ্বিতীয় হ'ব আছিষ্টাণ্ট ব্ৰাঞ্চ পোষ্টমাষ্টৰ বা এ বিপিএম আৰু শেষ হেঁচি ଡାକ ସେବକ ଏହି ତିନୋଟି ପୋଷ୍ଟ ପାଇଁ ଆପଣଙ୍କୁ ଭିନ୍ନ ଭିନ୍ନ ଭାବରେ ଆପ୍ଲାଏ କରିବାକୁ ପଡ଼ିଥାଏ ତେଣୁ ଏଇଥର ଦୁଇ ହଜାର ଏକୋଇଶ ମସିହାରେ ମଧ୍ୟ ଆପଣ ଏଇ ଜି ଡ଼ିଏସ୍ ଅଣ୍ଡରରେ ଥିବା ତିନୋଟି ପୋଷ୍ଟଟିକୁ ଡିଫରେଣ୍ଟ ଭାବେ ଆପ୍ଲାଏ କରିପାରିବେ ଫ୍ରେଣ୍ଡସ୍ ବର୍ତ୍ତମାନ ଦେଖନ୍ତୁ ଆପଣଙ୍କର ସାଲେରୀ କଥା ଆମେ ଦେଖିବା ଜି ଡ଼ିଏସ୍ର তাহলে আপনার পাই পি এমপা আপনার লেবল অনুযায়ী যে আপনার চারিঘণ্টা কাজ করে আপনার বার হাজার পাই পাইপারে এবং যদি আপনার পাঁচ ঘন্টা কাম করছেন তাহলে আপনার লেবল টু চৌদ্দ হাজার পাঁচশো টঙ্কা দরমা মিল সেইপর এবি বিপিএম এবং ডাকসেবক দুই জনকর দরমা সান রয়েছে সে চারিঘা কাজ করি লেবুল ওয়ান অনুযায়ী দশ হাজার পাইবে পাই এবং পাঁচ কাম করে লেবল টু রে বার হাজার টঙ্কা ফ্ৰেণ্ডছ আপোনাক জি ডি এছৰে নিযুক্তি পাইকে আপোনাৰ এজ টি অথৰ ৰূপ চালিছ বৰ্ষ ভিতৰত হৈ থকা দৰকাৰ তাচিত যি মানে এ চি এছ টি সেইবৰ্শৰ এজ ৰচেচন ৰ কেটেগৰী পাই তিনি বৰ্ষৰ এজ ৰকচেচন ৰ ই ডবুচ্ৰ নো ৰিলাকচেচন এটা কোনবি এজ ৰকচেচন নাই যদি পি ডবুল ডি অৰ দহ বৰ্ষ পি ডবল ডি অ বি চি কেটেগৰী সেই তেৰ বৰ্ষে পি ডবল ডি এছ টি পোন্ধৰ বৰ্ষ এজ ৰকচেচন মিলি পাৰিব ফ্ৰেণ্ডছ আমি যদি জি ডি এছ এজুকেশ কোৱালিফিকেশ্যন দেখিবা এতিপ্য় আপোনাক মিনিমম টেনথ পাছ কৰি থাকিব পাৰিব ଆପଣଙ୍କର ଟେନ୍ଥ ପାସ୍ କରିଥିଲେ ହିଁ ଆପଣ ଏହାକୁ ଆପ୍ଲାଏ କରିପାରିବେ ଫ୍ରେଣ୍ଡସ୍ ତା ସହିତ ଆପଣଙ୍କର କମ୍ପ୍ୟୁଟର ଉପରେ ବେସିକ୍ ନଲେଜ ରହିଥିବା ଆବଶ୍ୟକ ଏବଂ ଆପଣଙ୍କ ପାଖରେ ମିନିମମ୍ ଷାଠିଏ ଦିନର କମ୍ପ୍ୟୁଟର ସାର୍ଟିଫିକେଟ୍ ରହିଥିବା ଦରକାର

ফ্ৰেণ্ড বৰ্তমান দেখোন কেঁ কোন ডকুমেণ্ট গুড়া আৱশ্যক প্ৰথমত আপোনৰ নেম ফাদৰ নেম মোবাইল নম্বৰ ডেট অফ বাৰ্থ জেণ্ডৰ কমুনিটি পি এইচ টাইপ অফ ডিচাবিলিটি পৰচেণ্টেজ অফ ডিচাবিলিটেট ইন হৈ ক্লাছ টেন পাছ ব'ৰ্ড ইন হৈ ক্লাছ টেন পাছ আণ্ড ইয়ৰ অফ পাচিং অফ টেন্থ ক্লাছ তাৰ সৈতে আপোনৰ টেন্থ ক্লাছৰ চাৰ্টিফিকেট নম্বৰ বা ৰোল নম্বৰ দাবু পাৰিব ফ্রেন্ডস আদি জি ডিডিডিডিএস সিলেকশন কথা দেখিবা তাহলে সাধারণত জি ড এস্রে সেকশন আপনার টেনথ মার্ক নেই হয়ে থাকে কিন্তু যেহেতু বহুত ডিসপুট রইল পূর্ববর্ষে যে জিডিএস সিলেকশনটি কু এট্রা অনুযায়ী করা তথাপি দুই হাজার একুশ মশার এপর্যন্ত কোশিবি ফাইনাল নোটিফিকেসন আসি না যদি ফাইনাল নোটিফিকেসন আই থাইপরে যে আপনার টেন মার্ক অনুযায়ী আপনার সিলেকশন হয়ে পড়ে নচেত আপন এণ্ট্ৰান্স হৈ পাৰে জি ডি এছ তে দুহাৰ একৈশ মচহাৰ যেতিয়া বেলেগ অফিচিয়েল নোটিফিকেশ্যন আচিব ত'লে আমি জানি পাৰিবা যে এই চিলেকশ্যন মাৰ্ক অনুযায়ী হ'ব না আপোনালোকৰ এণ্ট্ৰাঞ্চ অনুযায়ী হ'ব তাতে ফ্ৰেণ্ড সবুঠাৰ গুৰুত্বপূৰ্ণ কথা এঠাই দেখন্তু দুইজন কাণ্ডেটৰ যদি সমান মাৰ্ক ৰ যাৰ ডেট অফ বাৰ্থ টি অধিক থণ্ডিডেট টি হি চুজ কৰা বা তুমি ପୋଷ୍ଟଟି ଦିଆଯିବ ତା ସହିତ ଫ୍ରେଣ୍ଡସ୍ ସବୁଠାରୁ ଶେଷ କଥା ଏବଂ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ କଥା ଯେ ଆପଣ ଯେତେବେଳେ ଜି ଡ଼ିଏସ୍ରେ ପୋଷ୍ଟିଂ ପାଇଯିବେ ତାହେଲେ ଆପଣଙ୍କୁ ଜଏନିଂ କରିବା ସମୟରେ ଏକ ଲକ୍ଷ ଟଙ୍କା ଫନିଶୀ ସିକ୍ୟୁରିଟି ମନି ଦେବାକୁ ପଡ଼ିବ ফ্রেডস আমি যদি জিডিএস আপ্লা ডেট কথা দেখা তাহলে আপনার পূর্ববর্ষগু কম্পারিজন কলে কবল দুই হাজার কোড়ি মশে সেপ্টেম্বর মাছ জিডিএস রিকোয়ারমেন্ট নিমন্তে নোটিফিকেসনটি আসি লাগুন তা পূর্ববর্ষগুড়ে মার্চ রু এপ্রিল মাছ অনুযায়ী জিডিএস নোটিফিকেসনটি আসি থাকে মু আশা করছি যে অফিসিয়াল নোটিফিকেসনটি 2021 মসিযা এপ্রিল মশা এপ্রিল আসি পারে আসিপারে তেমন অধিক অপডেট পাই আমার চ্যানেলটি কু সবসক্রাইব করা সহ অল নোটিফিকেসনটি অন করে দি তে ফ্রেডস আজকটিকে এটি রাখু ধন্যবাদ